আজি মোৰ ৰেচিপিত আছে টেঙাই দি বনোৱা ঢেকীয়া শাক ভাজি বা টেঙাই দি বনোৱা ঢেকীয়া শাকৰ আঞ্জা। গতিকে পলম নকৰি আহক ভিডিঅ'টো চাই লওক। বেছি দীঘল ভিডিঅ' নহয়, সৰু ভিডিঅ'। আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব আৰু ভিডিঅ' চাই কেনেকুৱা পালে জনাব। প্ৰথমতে মই ঢেকীয়া শাক এক মুঠি লৈছোঁ আৰু ভালদৰে ৩-৪ বাৰমান পানীত ধুই লৈ সৰু সৰুকৈ কুটি লৈছোঁ। কড়াই এখনত তেল গৰম হ'বলৈ দিছোঁ। অকণমান পিঁয়াজ দিছোঁ, বেছি নহয়। তাৰ পাছত ৰংচুৱা হোৱালৈকে পিঁয়াজখিনি তেলত ভাজি লৈছোঁ আৰু কুটি থৈ দিয়া ঢেকীয়াখিনি এনেদৰে কড়াইখনত দি ল'লোঁ আৰু বঢ়িয়াকৈ আমি ভাজি ল'ম। নিমখ দিছোঁ, সোৱাদ অনুসৰি হালধি গুড়ি দিম। তাৰ পাছত কম জুইত লাহে লাহে আমি ঢেকীয়া শাকখিনি ভাজি থাকিম। যেতিয়ালৈকে ভালদৰে ভজা নাযায় তেতিয়ালৈকে আমি এনেদৰে জুই কমাই লৈ শাকখিনি ভাজি ল'ম। বেছি সময় নালাগে, গতিকে আপোনালোকে শাক ভজা এৰি বেলেগ কামত নাযাব। লৰাই শাকখিনি ভাজি থাকিব। 2-3 মিনিটমানৰ ভিতৰতে শাকখিনি এনেদৰে ধুনীয়াকৈ ভজা হৈ গৈছে, ৰংচুৱা হৈছে। এতিয়া আমি তিয়াই থৈ দিয়া সুমথিৰা টেঙাৰ পানী দি দিম। এয়া শুকান সুমথিৰা, কিছুমানে নেমু টেঙাও দিয়ে, নেমু টেঙা দি দিব পাৰে 2-3 চামুচমান হোৱাকৈ। আৰু যাৰ সুমথিৰা টেঙা থাকে, সুমথিৰা টেঙা বা সুঠি বুলিও কওঁ আমি, এয়া পানীত তিয়াই থৈ এনেদৰে পানীৰে সৈতে শাকখিনিৰ ওপৰত দি দিব লাগে। তাৰ পাছত ভালদৰে আকৌ এবাৰ লৰাই দি আমি এতিয়া ঢাকনি লগাই দিম আৰু এয়া আমাৰ ঢেকীয়া শাকৰ আঞ্জাখন হৈ গ'ল। টেঙাই দি বনোৱা ঢেকীয়া শাক ভাজি বা টেঙাই দি বনোৱা ঢেকীয়া শাকৰ আঞ্জা খাবৰ বাবে প্ৰস্তুত হৈ গৈছে। অকণমান পানী থাকিলেও কথা নাই, ঢাকনিখন লগাই দিব আৰু জুই লগে লগে বন্ধ কৰি দিব আৰু গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। গৰমৰ দিনত এই আঞ্জাবিধ খুব তৃপ্তিদায়ক আৰু দালি নহ'লেও আপুনি এইদৰে ভাতেৰে খাব পাৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আপোনালোকে নিজৰ কমেণ্টসমূহ জনাব।